হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, যদি আপোনালোকে ডি এইচ এছৰ বাবে এপ্লাই কৰি থোৱা আছে, তাৰ বৰ্তমান ৰিজাল্ট মুকলি হৈছে আৰু আপুনি ৰিজাল্টটো কেনেধৰণে চাব লাগিব মই ক'বলৈ চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি এখনে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট ইণ্ডিয়া ফাষ্ট জব এলাৰ ডট কম, এইটোত অহাৰ পিছতে আপোনালোকে তললৈ আহিব। যদি আপুনি গুগলতে চাৰ্চ কৰিব পাৰে, ইয়াত আপুনি প্ৰথমতে আপোনালোকে ইয়াত চাকৰি খবৰবোৰ পাব, তাৰপিছতে এডমিট কাৰ্ড যদি কিবা আহিছে ইয়াত পাব আৰু ৰিজাল্ট যদি চাবলগীয়া হয় আপুনি ৰিজাল্ট ছেকশ্যনত আহিব লাগিব। ৰিজাল্ট ছেকশ্যনত আমি ইয়াত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে এই পষ্টৰ বিষয়ে সকলোখিনি সবিশেষ এনেধৰণে বাহিৰলৈ আহি যাব, যিটো আপোনালোকে দেখিছে এই সকলোখিনি আহিছে। ইয়াৰ যিটো পষ্ট আছিলে, পষ্টটোৰ নাম আছিলে গ্ৰেড থ্ৰী নন টেকনিকেলৰ পষ্ট আছিলে। টোটেল পষ্টৰ সংখ্যা আছিলে 26টা আৰু তাত যিবোৰ পষ্ট আছিলে একাউণ্ট এছিষ্টেণ্ট কেচিয়াৰ 7টা পষ্ট আছিলে, তাৰপিছতে একাউণ্টেণ্ট ফাইনেন্সৰ 13টা পষ্ট আছিলে, তাৰপিছত ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ আপোনালোকৰ 6টা পষ্ট আছিলে, ঠিক আছে। তাৰপিছত যদি তললৈ চাওঁ, ইয়াৰ যিটো এডভাৰটাইজমেণ্ট নম্বৰটো ইয়াত দেখিছে, অৰ্গেনাইজেশ্যনছ নেম ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ডি এইচ এছ আছাম, আৰু ইয়াৰ যিটো এক্সামৰ ডেটটো দিয়া হৈছে, এক্সামটো হৈছিলে 10 জানুৱাৰী 2021 হৈছিলে এক্সামটো। এক্সামৰ টাইপ আছিলে ৰিটেন টেষ্ট আৰু বৰ্তমান ইয়াৰ ৰিজাল্টটো যিহেতু 16 নৱেম্বৰ 2021 মুকলি কৰি দিয়া হৈছে। তো অলপ যদি আমি তললৈ চাওঁ, ইয়াৰ এক্সামটো আমি ৰিজাল্টটো কেনেকৈ চাব লাগিব, ইয়াত যিহেতু চাওক ডি এইচ এছ আছাম ৰিজাল্ট 2021, ইয়াতে গোটেইকেইটা ছেকশ্যনৰ ৰিজাল্টবোৰ দি দিয়া আছে। ধৰক একাউণ্ট এছিষ্টেণ্ট কেচিয়াৰ যিটো পষ্ট, ইয়াৰ ৰিজাল্ট ইয়াত চাব, একাউণ্ট ফাইনেন্সৰ ৰিজাল্ট, একাউণ্ট এণ্ড ফাইনেন্সৰ ৰিজাল্ট ইয়াত চাব, আৰু যিটো ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ তেওঁলোকৰ ৰিজাল্ট ইয়াত চাব। তো ইয়াতে যদি আপুনি এনেকৈ ক্লিক কৰি দিয়ে, ক্লিক কৰি দিয়াৰ লগতে আপুনি এনেকৈ ধৰণে পেজটো অ'পেন হৈ যাব, পি ডি এফৰ ফৰ্মত ডাউনলোড হৈ যাব। এয়া আপোনালোকে দেখিব পাইছে ইয়াৰ ৰিজাল্টত যিসকল ল'ৰা ছোৱালীয়ে মানে পাছ কৰিছে তেওঁলোকে ইয়াত নিজৰ নিজৰ ৰোল নাম্বাৰটো ইয়াত চেক কৰিব। যদিহে আপুনি ইয়াৰ ৰোল নম্বৰটোত আপোনাৰ নাম আছে, তেনেহ'লে আপোনাৰ ৰিজাল্ট নাম আহি গৈছে, মানে আপুনি পাছ কৰিছে। চ' এনেধৰণে আপুনি প্ৰত্যেকটো চাব পাৰিব। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব, যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি এখানে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। ভিডিঅ' চবে ধন্যবাদ। জয়।